কমিউনিটি স্প্রেড হয়েছে। হোজাই ডিস্ট্রিক্টত স্বাস্থ্যসেবার ক্ষেত্রে বহুত সীমাবদ্ধতা আছে। ইয়াত যিকেইটা লড়ালড়িকে করা হয়েছে, যোগীজানত এটা আছে, উদালিত এটা আছে, এইটো নীলবাগানতো ইয়াত 100 বেড আছে। এখেতসকলৰ পেচেণ্ট আহি আছে, কিন্তু বৰ দুখৰ কথা যে হোজাইত ভেণ্টিলেশ্যন নাই, ভেণ্টিলেটৰ মেচিন নতুন মেচিন পৰি আছে, 6টাকে নতুন মেচিন পৰি আছে, কিন্তু তেওঁলোকে সেই ভেণ্টিলেটৰটো তেওঁলোকে কমিশনাই কৰিব পৰা নাই। ফলত ইয়াৰ যে এগৰাকী পেচেণ্ট আহিছে, তেওঁৰ এতিয়া অক্সিজেন ছেচুৰেশ্যন হ'ল 19, ভগৱানে তেওঁক বচাই ৰাখক। এতিয়া তেওঁক দৰকাৰ হৈছে ভেণ্টিলেশ্যন, অথচ ভেণ্টিলেশ্যন মেচিন পৰি আছে গভৰ্ণমেণ্টৰ 6টা মেচিন, আজি ছমাহ ধৰি হ'ল মেচিনকেইটা ছমাহ ধৰি পেলাই পৰি আছে। সেইবিলাক চালোকে এতিয়া এই পেচেণ্টক হয় ডিফু মেডিকেল কলেজলৈ পঠিয়াব লাগিব, নহয় গুৱাহাটীলৈ পঠিয়াব লাগিব যদি খালী আছে ভেণ্টিলেটৰ, নগাঁৱতো নাই মই জনামতে। গতিকে এইবিলাক সুবিধা অসুবিধাবিলাক এতিয়া চৰকাৰে দূৰ কৰিব লাগিব, আৰু আমাৰ সবৰে দায়িত্ব আছে, আমি সবেই মিলি পেলাই কাম কৰিম। মই আজি কোভিড ৰোগীসকলক দূৰৰ পৰাই তেখেতসকলক মনোবল আগ বঢ়াবলৈ আহিছোঁ, কাৰণ তেওঁলোকে যথেষ্ট তেওঁলোকৰ বৰ চিন্তাত থাকে, তেওঁলোকে ডিপ্ৰেশ্যনত ভোগে। গতিকে তেওঁলোকক মই দূৰৰ পৰাই খিৰিকীলৈ ওলাই আহিছে তেওঁলোকক মই কৈছোঁ, আপোনালোকে মনোবল নেহেৰুৱাব, আপোনালোকে ঘৰলৈ ঘূৰি যাব পাৰিব, কাৰণ এইটো আটাইতকৈ ডাঙৰ দৰকাৰ। আৰু ডক্টৰ আমাৰ যিখন ইনচাৰ্জ আছে তেওঁকো ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকে বৰ সেৱা আগবঢ়াইছে, বহুত ধন্যবাদ আপোনালোকে। আৰু দুখীয়া মানুহবিলাকে যাতে সকলো সা সুবিধা পায় সেইটো আপোনালোকে চাব লাগিব। কোভিড নিয়ন্ত্ৰণৰ কাৰণে চৰকাৰে যি পদক্ষেপ গ্ৰহণ কৰিছে এই সন্দৰ্ভত কি ক'ব আপুনি? চাওক, চৰকাৰে চেষ্টা নকৰা নহয়, চৰকাৰে চেষ্টা কৰিছে, নতুন নতুন চেণ্টাৰ ক'ৰবাত ক'ৰবাত লগাইছে, কিন্তু হোজাই ডিষ্ট্ৰিক্টত পাৰ্টিকুলাৰলি মই অলপ বৰ ভাল দেখা নাই। হোজাই ডিষ্ট্ৰিক্টত কৰিবলগা বহুত আছে, উদালিত, কাকি, লামডিঙত খুব বেছি হৈছে এই কোভিড পেচেণ্ট। এতিয়া ৰেলৱে হস্পিটেলত তেওঁলোকে অলপ সুবিধা কৰি দিছে, কিন্তু হোজাই ডিষ্ট্ৰিক্টত তুলনামূলকভাৱে ইয়াত বহুত সীমাবদ্ধতা আছে, মই এইটো চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিম। ছাৰ, এটা অভিযোগ উত্থাপন হৈছে যে যোৱা 25 তাৰিখে নিশা হোজাইৰ উপায়ুক্তগৰাকী আকস্মিক ভ্ৰমণ কৰি ইয়াত যিসকল স্বাস্থ্যকৰ্মী আছিল বা ডক্টৰ আছিলে তেওঁলোকক টনা আজোৰা কৰা এটা অভিযোগ দিছে। মই সেইটো অৱগত নহয়, মই ইয়াত আহি শুনিছোঁ, সেইটো বৰ দুৰ্ভাগ্যজনক। আৰু উপায়ুক্তজনে প্ৰশাসক হিচাপে তেওঁ ৰাইজৰ লগত মিলিব লাগিব, প্ৰশাসক হ'লে ৰাইজৰ লগত মিলিব লাগিব, ৰাইজক দেখা কৰিব লাগিব। এটা অভিযোগ আছে যে তেওঁ ৰাইজক তেওঁ ওচৰ চাপিবই নিদিয়ে, সেইটো হ'লে খুব দুৰ্ভাগ্যজনক হ'ব। মই তেওঁক সেইদিনাখন লগ পাই পেলাই মই কৈছোঁ যে যেতিয়া আপুনি প্ৰশাসক, প্ৰশাসক হ'লে আপুনি যদি সাধাৰণ ৰাইজৰ লগত যদি সদায় এটা বাধাৰ প্ৰাচীৰ এখন তৈয়াৰ কৰি ৰাখে, তেতিয়াহ'লে আপুনি গম নাপাব। আৰু এইটো দুৰ্ভাগ্যজনক, মই ক'ব নোৱাৰোঁ, মই এতিয়া অৱগত হৈছোঁ বাৰু, সেইটো বেলেগ কথা, কিন্তু এতিয়া আমি সা সুবিধাবিলাক দিব লাগিব জনসাধাৰণক, সেইটোৱে।